হামরা লোক কাম নাই মিল না ভালটো ভাবিছ নি আমাকে ভালটো মানে কি ভাবিছ নি আদমি লোক বোল দিয়া হেন্ডার মেঙ্গলফাইড যোৱা চাই দেখি আমাৰ আমাৰ শিৱসাগৰ জিলাৰ ONGC-ত নিবিদা এটা খোলা হৈছিলে ASI আণ্ডাৰত ONGC-ৰ ট্ৰেডিঙৰ আৰু সেই টেণ্ডাৰত আমি দেখিলোঁ যে যিটো প্ৰক্ৰিয়াই তেনেকৈ লটাৰী কৰিছে সেইটো আমাৰ ডিষ্ট্ৰিকশ্যন হৈছে যে আমাৰ এইটো মনপত হোৱা নাই আৰু সেইটো সম্পূৰ্ণ কৌতিপূৰ্ণভাৱে কৰা হৈছে কাৰণ তাত এটা চিচা বাকচত কাগজখিনি ভৰাই দিয়া হৈছে আৰু সেই কাগজখিনি সম্পূৰ্ণভাৱে ঘূৰা নাই তাত তেওঁলোকে মনপলিভাৱে একেবাৰে হাতে দাঙি আনিছে আৰু তাত আমি সন্দেহ কৰিছোঁ যে সেই কাগজ দাঙি অনা কাগজখনত তেওঁলোকে কিবা চিন দিহে দিহে তাৰ পৰা তুলি আনিছে আৰু ঠিক একেই ONGC-ত আজি আমাৰ গাড়ী টেণ্ডাৰ হৈ গ'ল সেই লঘু বাহনত আমি তেওঁলোকে সৰু সৰু দংকলত গুটি ভৰাই ভৰাই তেওঁলোকে টেণ্ডাৰ কৰিছিলে হাউচিত মানে গুটি ভৰাই টেণ্ডাৰ কৰিছিলে সেইটোক আমি সকলোৱে মানি লৈছিলোঁ কিন্তু তাৰ বিপৰীতে আমাৰ ডিলিঙৰ যিটো টেণ্ডাৰ হৈ গ'ল তাত তেওঁলোকে কাগজ ভৰাই তেওঁলোকৰ ONGC বিষয়াৰ যোগেদি সম্পূৰ্ণ এখন এখনকৈ কাগজ টানি তেওঁলোকে এই প্ৰক্ৰিয়া আৰম্ভ কৰিলে য'ত আমি আমাৰ কোটিপূৰ্ণ ডিষ্ট্ৰিকশ্যন হৈছে আৰু সেই বস্তু সম্পূৰ্ণ বন্ধ কৰিব আমি দাবী জনাইছোঁ লগতে আমি আগন্তুক এই টেণ্ডাৰটো শিৱসাগৰত অনুষ্ঠিত কৰি শিৱসাগৰ লটাৰী কৰিবৰ কাৰণে আমি উদ্ধাৰ কৰ্তৃপক্ষক আমি অনুৰোধ কৰিছোঁ হয় আজি গোটেইখিনি বস্তু দেখিছে আপোনালোকে যে শিৱসাগৰত থকা ONGC সম্পূৰ্ণবিলাক বিভাগ তেওঁলোকে দেল্হীলৈ লৈ গৈছে কিন্তু আমি বহুত সংগঠনে শিৱসাগৰ লগতে এছ'চিয়েশ্যনে আমি বহুত বাৰ কোৱাৰ পিছতো তেওঁলোকে কোনো ধৰণৰ আমাক সহায় কৰা নাই গতিকে আমি অনুৰোধ কৰিছোঁ যে এই কোটিপূৰ্ণ ব্যৱস্থাটো শেষ কৰিব লাগে আৰু তেওঁলোকে এই নিবিদা যি প্ৰক্ৰিয়া তাত কৰিছিলে সেই সম্পূৰ্ণ প্ৰক্ৰিয়া বন্ধ কৰি নতুনকৈ শিৱসাগৰ জিলাত আমাৰ ONGC আণ্ডাৰত নতুনকৈ টেণ্ডাৰ প্ৰক্ৰিয়া আৰম্ভ কৰি ইয়াত লটাৰী ব্যৱস্থা ইয়াত কৰিব লাগে বুলি আমি তেওঁলোকক অনুৰোধ কৰিছোঁ আমি কালি তেওঁলোকক নিশ্চয় জনাইছোঁ লগতে আমি আমাৰ মুখ্যমন্ত্ৰী মহোদয় পেট্ৰলিয়াম মিনিষ্টাৰ আমাৰ সমন্বয় সোণোৱাল ছাৰ তেখেতলৈ আমি সম্পূৰ্ণ ব্যক্তিগতভাৱে আমি তেওঁলোকক প্ৰত্যাহ্বান কৰিছোঁ আজি আমি আহিলোঁ আৰু তেওঁলোকে কৈছে ঠিক আছে আমি আপোনালোকৰ এই দাবীটো আমি মানি লৈছোঁ আমি গতিকেলৈ এই কাগজখিনি আমি ওপৰলৈ পঠিয়াম আৰু অতি সোনকালে আপোনালোকৰ ইয়াৰ এটা আমি সুবিচাৰ দাঙি ধৰিম যোৱা 4 তাৰিখে আমাৰ ONGC-ৰ চিভিল বিভাগৰ এটা লটাৰী নতুন দিল্লীত অনুষ্ঠিত কৰা হৈছিল যিটো লটাৰীত আমি মানে পক্ষপাতি আমি আছিলোঁ যদিও তেওঁলোকে যিটো যেনেভাগে কৰিলে আমি তেনেকুৱা মানে পক্ষপাতি নাছিলোঁ তেওঁলোকে আমাক জনোৱা নাছিলে যে কেনেকৈ লটাৰীটো কৰিব তেওঁলোকে দেখিছোঁ আমাৰ যে যেনেকৈ গাড়ী টেণ্ডাৰ যে লটাৰী হৈছিলে হাউচিত কৰিছিলে তেওঁলোকে দেখিছোঁ যে কাগজত এটা কাগজতে মানে এনভলপতে ভৰাই লৈ একেটা নাম্বাৰতে মানে কাগজখনত ভৰাই হাতেৰে চাই চাই তুলি আছে তো সেইটো আমাৰ মতে পক্ষপাতি নহয় আমি সেইকাৰণে আমি আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ